নমস্কাৰ মই দেৱব্ৰত আৰু আপোনালোক সকলোকে মোৰ ইউটিউব চেনেলটোলৈকে স্বাগতম জনাইছো। আজি আমি চাম গুৱাহাটী ইউনিভাৰ্চিটি B.Ed Entrance Examination 2023 যেটো কমন এক্সাম হ'ব। এই এক্সামত বহিব লাগিলে আপোনালোকে অনলাইন এপ্লাই কৰিব লাগিব। হেতু কেনেকৈ অনলাইন আবেদন কৰিব পাৰি তাৰে সম্পূৰ্ণ প্ৰক্ৰিয়াটো এই ভিডিঅ'টোত দেখুওৱা হ'ব। আপোনালোকে যিকোনো এটা ব্ৰাউজাৰত যাব লাগিব আৰু তাত গৈ আপোনালোকে লিখিব লাগিব অনলাইন gu.in কৰি উঠি যেতিয়া সাৰ্চ কৰিব আপোনাৰ তাত এইখন ওয়েব পেজ খোল খাই যাব। ইয়াত দেখিব এপ্লিকেশন ফৰ B.Ed Entrance Examination 2023 ক্লিক হিয়াৰ টু এপ্লাই। আপোনালোকে ইয়াতে ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে প্ৰথম যেটো 1 নম্বৰত আছে এপ্লিকেশন ফৰ B.Ed Entrance Examination 2023 আৰু লাষ্ট ডেট দিছে 21 জুলাই। এপ্লাই কৰিব লাগিলে যেটো লিখা আছে হিয়াৰ তাত ক্লিক কৰিব। আৰু ইয়াত ক্লিক কৰাৰ লগে লগে আপোনাৰ মোবাইল নম্বৰ আৰু ডেট অফ বাৰ্থ আপুনি ইয়াতে এন্ট্ৰি কৰিব লাগিব। কৰি উঠি আপুনি স্টাৰ্ট বাটনত ক্লিক কৰিব লাগিব। ইয়াত মই মোৰ মোবাইল নম্বৰ আৰু ডেট অফ বাৰ্থ দি দিম। এতিয়া এটো মোবাইল নম্বৰ দি দিলো। এতিয়া ডেট অফ বাৰ্থ এন্ট্ৰি কৰিম। ডেট অফ বাৰ্থ এন্ট্ৰি কৰা হোৱাৰ পাছত স্টাৰ্ট বাটনত ক্লিক কৰিম। এটো স্টাৰ্ট বাটনত ক্লিক কৰাৰ লগে লগে আপোনাৰ তাত এইখন পেজ খোল খাই যাব। প্ৰথমতে মই আপোনাক কৈ দিও আপোনাৰ প্ৰথম নেমটো, মিডল নেম আৰু লাষ্ট নেম। আপোনাৰ যদি দুটাই নাম আছে প্ৰথম আৰু লাষ্ট নেম আপোনালোকে ইয়াতে এন্ট্ৰি কৰিব। আপোনাৰ ইয়াত ইমেইল আইডি টো দিব লাগিব, ফাদাৰ্স নেম, মাদাৰ্স নেম দিব লাগিব, পেৰেন্টস মোবাইল নম্বৰ দিব লাগিব। মই জাস্ট এন্ট্ৰি কৰি যাই থাকিম, আপোনালোকে চাই ল'ব। ইয়াত মোৰ ফাৰ্স্ট নেমটো আহিব, আপোনালোকে কেপিটেল লেটাৰত ফিল আপ কৰিব। এটো লাষ্ট নেম এন্ট্ৰি কৰিলো। এতিয়া ইমেইল আইডি টো এন্ট্ৰি কৰিম। তাৰ পাছত আহিব ফাদাৰ্স নেম, তাৰ পাছত আহিব মাদাৰ্স নেম, ইয়াৰ পাছত আহিব পেৰেন্টছৰ মোবাইল নম্বৰ, তাৰ পাছত দিব লাগিব জেন্ডাৰ, কি ক্যাটাগৰীত বিলং কৰে হেতু দিব লাগিব। যদি আপোনাৰ বেলেগ ক্যাটাগৰী হয় যেনেকৈ OBC ST হয় তেতিয়া হলে আপোনাৰ কাষ্ট সাৰ্টিফিকেট আপলোড কৰিব লাগিব। তাৰ পাছত আহিব ৰিলিজন, নেক্সট আহিব তাৰ পাছত আহিব নেশনালিটি ইণ্ডিয়ান বাই ডিফল্ট সিলেক্ট হৈ থাকিব। ডমিসাইল আসাম হেতু দিব। আধাৰ কাৰ্ড অপচনেল থাকিলে দিব পাৰে, নাথাকিলে নিদিলেও নাই। আৰু ডিফাৰেন্টলি এবল হয় নেকি। নেক্সট আহিব EWS ক্যাটাগৰী, ইয়েস অর নো। যদি আপোনাৰ আছে ইয়েস দিব, দিলে আপুনি ইনকাম সাৰ্টিফিকেট আপলোড কৰিব লাগিব। আপলোড হোৱাৰ পাছত ভিউ EWS সাৰ্টিফিকেট বুলি আহিব। তাৰ পাছত আপুনি সেভ পাৰ্সোনেল ডাটা সেভ কৰি দিব আৰু দিলে আপোনাৰ এনেকৈ আহিব অনলাইন GU says আপডেটেড। আপুনি ওকেত ক্লিক কৰিব। নেক্সট পেজটো লৈকে গুচি যাব। ইয়াত আছে এড্ৰেছ। এতিয়া প্ৰথমতে আপোনাৰ আছে ষ্ট্ৰীট নেম, লেণ্ডমাৰ্ক, ৱাৰ্ড নম্বৰ আপুনি যদি থাকে। তাৰ পাছত আহিব ভিলেজ, টাউন, ডিস্ট্ৰিক্ট, ষ্টেট, কান্ট্ৰি আৰু পিন। এইখিনি সকলোৱে জানে, ইয়াত দেখুৱাবলগীয়া বিশেষ নাই। আপোনালোকে নিজে নিজে এইখিনি ফিল আপ কৰি ল'ব। আৰু যদি আপোনাৰ থকা এড্ৰেছ আৰু কাৰেস্পন্ডেন্স এড্ৰেছ একে হয় তেতিয়া হলে ইয়াতে ক্লিক কৰি দিব, দুটাই একে হৈ যাব। আৰু নহলে ইয়াতে আপুনি বেলেগ বেলেগকৈ লিখিব লাগিব। এইটো হ'ব আপোনাৰ পাৰ্মানেন্ট এড্ৰেছ আৰু এইটো হ'ব আপোনাৰ বৰ্তমান থকা এড্ৰেছটো। তাৰ পাছত গৈ সেভ এড্ৰেছত ক্লিক কৰি দিব। এইখিনি মই হাউস নম্বৰ গোটেই এড্ৰেছখিনি ফিল আপ কৰি ললো। এতিয়া গৈ মই সেভ ইয়াতে এতিয়া গৈ মই পাৰ্মানেন্ট এড্ৰেছ যেহেতু মোৰ একে, মই ইয়াতে ক্লিক কৰি দিম। দুখিনি একে হৈ যাব। তাৰ পাছত মই সেভ এড্ৰেছত ক্লিক কৰি দিম। আপোনাৰ এড্ৰেছটো সেভ হৈ যাব। তাৰ পাছত নেক্সট আপুনি নেক্সট পেজটো লৈকে মুভ কৰিব, য'ত আপোনাৰ ইউনিক আইডেন্টিটি ডিটেইলছ দিব লাগিব, যেটো হয় আপোনাৰ মেট্ৰিক আৰু হায়াৰ সেকেন্ডাৰী মাৰ্কশিটৰ ৰোল নম্বৰ আৰু মেট্ৰিকৰ ৰোল নম্বৰ। ইয়াত আপোনাৰ মেট্ৰিকৰ ৰোল নম্বৰটো দি দিব লাগিব প্ৰথমটো। ইয়াৰ পাছত আহিব হায়াৰ সেকেন্ডাৰী ইকুইভ্যালেন্ট ৰোল নম্বৰ। আপুনি ইয়াতে হায়াৰ সেকেন্ডাৰী ৰোল নম্বৰটো দিব লাগিব। তাৰ পাছত মাৰ্কশিটৰ সিৰিয়েল নম্বৰটো দিব লাগিব ইয়াতে। তাৰ পাছত গৈ সেভ ইউনিক আইডেন্টিটিত ক্লিক কৰিব লাগিব। আপোনাৰ তেতিয়া গোটেই ডাটাখিনি সেভ হৈ যাব। ইয়াৰ পাছত আহিল আপোনাৰ মেট্ৰিক, হায়াৰ সেকেন্ডাৰী আৰু ডিগ্ৰী পোষ্ট গ্ৰেজুৱেচনত কিমান নম্বৰ পাইছিলে তাৰ ডিটেইলছখিনি আপোনালোকে দিব লাগিব। মই প্ৰথমতে মেট্ৰিকৰটো এড কৰিম, মিন্স HSLC। ষ্টেটাসটো হ'ব পাস। ইয়াত কোনো সাবজেক্ট ষ্ট্ৰীম নাথাকে। ইয়াৰ কোন চনত পাস কৰিছিল হেতু দিব লাগিব। ম্যাক্সিমাম মাৰ্কস কিমান আছিল হেতু দিব লাগিব। তাৰ পাছত কিমান মাৰ্কস পাইছিল সেইখিনি দিয়া হ'ব। আৰু বৰ্ডৰ ইউনিভাৰ্সিটিটো প্ৰথমতে সেবা আছে কাৰণে সেবা দি দিছো। সেভ কৰি নেক্সট এড কৰিলে ইয়াতে এনেকৈ আহিব। নেক্সট আপুনি দিব লাগিব 10+2। তাত আপোনাৰ ৰোল নম্বৰটো আকৌ দিব লাগিব। ষ্টেটাস হ'ব পাষ্ট, ষ্ট্ৰীম হ'ব আৰ্টছ, দেন গৈ এড। এই দুটা এড হৈ গ'ল। তাৰ পাছত আহিব গ্ৰেজুৱেচন। এইখিনি হোৱাৰ পাছত আপোনাৰ গ্ৰেজুৱেচনৰ টোটাল মাৰ্কস
কিমান মাৰ্কস মেজৰত আছিল আৰু কিমান মাৰ্কস পালে জেনেৰেলত কিমান আছিল আৰু কিমান মাৰ্কস পালে সেইখিনি কৰি উঠি আপুনি সেভ কৰিব লাগিব তাৰ পাছত আপুনি ইয়াতে সেভ কৰিব লাগিব আপোনাৰ এইখিনি সেভ হৈ যাব নেক্সট আহিলে আপোনাৰ কি কোৰ্সৰ কাৰণে এপ্লাই কৰিছে তাত গৈ আপুনি B.Ed সিলেক্ট কৰিব এড কৰিব আপোনাৰ ডাটাখিনি আপডেট হৈ যাব নেক্সট আহিল আপোনাৰ এক্সাম সেন্টাৰ টু হোম টাউন দি দিম তাৰ পাছত আহিব পাসপোৰ্ট আৰু সিগনেচাৰ আপলোড মই এখিনি জাস্ট আপলোড কৰি দি দিম ইয়াত আপোনাৰ আপলোড হোৱাৰ পাছত এনেকৈ দেখাই দিব তাৰ পাছত আপোনাৰ আহিব প্ৰুফ অফ ডেট অফ বাৰ্থ নেক্সট আহিব ফাইনেল লাষ্ট এভেইলেবল মাৰ্কশিট সেইখন আপলোড কৰি দিম মোৰ গ্ৰেজুৱেচনৰ মাৰ্কশিটখন এইখিনি যেতিয়া আপলোড হৈ যাব আপুনি কি কৰিব ডিক্লাৰেশনত গৈ উঠি সাবমিট হেৰিত ক্লিক কৰি দিব ইয়াত যেটো সাবমিট আছে ইয়েলো কালাৰ তাত ক্লিক কৰি পাছত আপোনাৰ ইয়াতে ফিজ পেমেন্ট 200 रुपीस আপুনি কৰিব লাগিব ফিজ আপুনি ইয়াতে ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে এইখন উইন্ডো খুল খাব ডু ইউ ৰিয়েলি ওয়ান্ট টু কন্টিনিউ ফৰ পেমেন্ট আপুনি ওকেত ক্লিক কৰিব ওকেত ক্লিক কৰিলে আপোনাৰ এপ্লিকেশন নাম্বাৰ এমাউন্ট আৰু নাম মোবাইল নম্বৰ ইমেইল আইডি দেখুৱাব ইয়াত আপোনাৰ এপ্লিকেশন নাম্বাৰ ফিজ কিমান দিব লাগিব নাম ইমেইল আইডি ফোন নম্বৰ আৰু কিহৰ কাৰণে পেমেন্ট কৰিছে হেতু আহিব তাৰ পাছত আপুনি সিলেক্ট পেমেন্ট মেথডত পে থ্ৰু পেমেন্ট গেটৱেত ক্লিক কৰিব লাগিব ৰেডিঅ' বাটনত ক্লিক কৰাৰ লগে লগে এখন পেজ খুল খাব বিল ডেস্ক ক্লিক হিয়াৰ টু পে থ্ৰু বিল ডেস্ক ইয়াত পে থ্ৰু পেমেন্ট গেটৱেত ক্লিক কৰাৰ পাছত ক্লিক হিয়াৰ টু পে থ্ৰু বিল ডেস্ক আহিব আপুনি ইয়াতে ক্লিক কৰিব ডু ইউ ৰিয়েলি ওয়ান্ট টু কন্টিনিউ ফৰ পেমেন্ট আপুনি ইয়েস ক্লিক কৰিব কৰাৰ লগে লগে নতুনকৈ পেজ এটা খুল খাই যাব তাৰ পাছত আহিব ক্ৰেডিট কাৰ্ড ডেবিট কাৰ্ড নেট বেংকিং UPI এইবিলাকৰে আপুনি পেমেন্ট কৰিব পাৰে গুগল পে থাকিলেও তাৰ পৰা কৰিব পাৰিব মই জাস্ট ডেবিট কাৰ্ডৰে কৰিম গতিকে ইয়াতে মই মোৰ নাম্বাৰ এক্সপায়াৰি ডেট CVV আৰু কাৰ্ড নেম দি উঠি মেক পেমেন্ট কৰি দি দিম তাৰ পাছত মেক পেমেন্ট কৰি দি দিব এতিয়া আপুনি মই ইয়াতে OTP টো দি দিম এটা গোটেইখিনি হৈ যোৱাৰ পাছত আপোনাৰ তাত এনেকৈ আহিব আপুনি ইয়াত যিখিনি হৈছে ডাউনলোড ৰিসিপ্টত ক্লিক কৰি ৰিসিপ্টখন ডাউনলোড কৰি লৈ ল'ব তাৰ পাছত গো বেক টু ইয়োৰ পেজত ক্লিক কৰিব তাত গৈ ডাউনলোড ফিল ফৰ্মত ক্লিক কৰিব কৰিলে এখন এপ্লিকেশন অটোমেটিক ফিল হৈ যাব আপুনি এখনটো ডাউনলোড কৰি লৈ ল'ব এতিয়া আপোনাৰ ইয়াতে এপ্লাই কৰা হৈ গৈছে আৰু এডমিট কাৰ্ড নট ইস্যুড বুলি দেখুৱাইছে এইটোৱে হৈছে সিম্পল প্ৰসেস আপোনালোকে এনেকৈ এপ্লাই কৰি লৈ ল'ব যদি আপোনালোকে মোৰ ভিডিওটো চাই ভাল পালে লাইক শেয়াৰ এণ্ড সাবস্ক্ৰাইব কৰি দিব থ্যাংক ইউ